আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ। আমাৰ করিমগঞ্জ ডিষ্ট্ৰিক্টৰ আমাৰ টিউটৰ শিক্ষকসকলে এটা গুৰুত্বপূৰ্ণ দাবী উত্থাপন কৰিছে অসম চৰকাৰৰ লগত, আৰু সেই দাবীটো নিশ্চয়কৈ তেখেতসকলৰ কাৰণে খুবেই গ্ৰহণযোগ্য আৰু আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে খুবেই গ্ৰহণযোগ্য বুলি মই ভাবোঁ। আৰু অসম চৰকাৰে তেখেতসকলৰ দাবীবিলাক অতি সোনকালে মানিব লাগে। আৰু সেই আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেল আৰু সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেল। তেওঁলোকে যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। আৰু পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নিশ্চয় আপোনালোকে স্ক্ৰীণ প্ৰত্যক্ষ কৰিছে, এখন নিউজ পেপাৰত আপোনালোকে দেখিছে যে আমাৰ টিউটৰ শিক্ষকসকলৰ এটা গুৰুত্বপূৰ্ণ দাবী। আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ববীয়াসকলে দাবী উত্থাপন কৰিছে, কৰিমগঞ্জ জিলাৰ যিসকল টিউটৰ বিষয়ববীয়া আছে তেখেতসকলে দাবী উত্থাপন কৰিছে যে যিহেতু আমাৰ টিউটৰ শিক্ষকসকলে 18 বছৰে বিনা বেতনত শিক্ষকতা কৰি আহি তেখেতসকলক 2021 চনত যিটো যিহেতু টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে, আৰু সেই টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰোঁতে মাননীয় মুখ্যমন্ত্ৰীয়ে জনাইছিলে যে আমাৰ টিউটৰ শিক্ষকসকলক চৰকাৰৰ ঠাইখনলৈ আহি লওক, আৰু অতি সোনকালে সেই টিউটৰ শিক্ষকসকলক শিক্ষকলৈ আপগ্ৰেড কৰাৰ কথা তেখেতসকলে দোহৰা আমাৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে। তেতিয়া তেখেত শিক্ষামন্ত্ৰী আছিলে, কিন্তু তেখেতসকলে এতিয়া টিউটৰ বিষয়ে যেন পাহৰিলে। সেয়ে আমাৰ টিউটৰ শিক্ষকসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণে আন্দোলন কৰি আহিছে আৰু বিভিন্ন কাৰ্যসূচী হাতত লৈ আহিছে। আৰু সেই মৰ্মে আমাৰ করিমগঞ্জ টিউটর শিক্ষকসকলে আপোনাৰ এটা কাৰ্যসূচী হাতত লৈছিলে। সেই কাৰ্যসূচীত তেখেতসকলে দাবী উত্থাপন কৰিছে যে আমাৰ অসম চৰকাৰক আমাৰ টিউটৰ শিক্ষকসকলৰ মঞ্জুৰিটো বৃদ্ধি কৰাৰ লগতে আমাৰ টিউটৰ শিক্ষকসকলক অতি সোনকালে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰিব লাগে, যিহেতু আমাৰ সেই টিউটৰ শিক্ষকসকলে তেখেতসকলে শ্ৰমদান কৰি আহিছে, তেখেতসকলে বিনা বেতনে শিক্ষকতা কৰি আহি তেখেতসকলে সেইখিনি পৰ্যায় অসম চৰকাৰ দিয়া আৰু পাছত অসম চৰকাৰে যিটো প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতৰ প্ৰতিশ্ৰুতিটো পালন কৰিব লাগে বুলি আমাৰ সেই টিউটৰ শিক্ষকসকলে দাবী উত্থাপন কৰিছে। যিহেতু আমাৰ টিউটৰ শিক্ষকসকলে সামান্য এটা মঞ্জুৰি পায়, সেই মঞ্জুৰিৰ জৰিয়তে তেখেতসকলৰ পৰিয়াল নচলে, তেখেতসকলৰ স্কুল যোৱা খৰচো নোলায় বুলি তেখেতসকলে গুৰুত্বপূৰ্ণভাৱে দাবী উত্থাপন কৰিছে। এয়া খুবেই আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে দুখৰ বিষয়। আমাৰ প্ৰতিজন টিউটৰ শিক্ষকসকলে এইখিনি কথা উপলব্ধি কৰি আহিছে। সেয়ে অসম চৰকাৰে আমাৰ টিউটৰ শিক্ষকসকলৰ যিবিলাক দাবী আছে সেই দাবীবিলাক মানি অতি সোনকালে টিউটৰ বা শিক্ষকৰ মৰ্যাদা প্ৰদান কৰিব লাগে। নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আমাৰ কৰিমগঞ্জ টিউটৰ শিক্ষকসকলে গুৰুত্বপূৰ্ণ দাবী উত্থাপন কৰিছে। তেখেতসকলে এখন বাংলা পেপাৰত সেইখিনি প্ৰকাশ পাইছে, আৰু সেয়ে আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ। আৰু সেই পেপাৰখনত তেখেতসকলে পাব্লিছ কৰিছে 16 এপ্ৰিল তাৰিখত, খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ। আমাৰ বিহুৰ দিনাখনেই আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে গুৰুত্বপূৰ্ণভাৱে আমাৰ সেই টিউটৰ শিক্ষকসকলে দাবী উত্থাপন কৰিছে যে অসম চৰকাৰৰ লগত, আৰু অসম চৰকাৰে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যা অন্তত অকণমান হ'লেও গম পায়, আৰু সেই আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি সমাধান কৰিবলৈ চেষ্টা কৰিব লাগে। কাৰণ আমাৰ বিধানসভাত যিটো চলিছিলে সেই বিধানসভাতো আমাৰ বিৰোধী পক্ষই বাৰম্বাৰকৈ আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো অসম চৰকাৰৰ লগত অৱগত কৰি আহিছে, কিন্তু অসম চৰকাৰে যেন আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো গুৰুত্ব দিয়া নাই সেই অনুমান হৈছে। সেই আমাৰ প্ৰতিজন টিউটৰ শিক্ষকসকলে এতিয়া জাগিবৰ হৈছে, আৰু জাগি আমাৰ টিউটৰ শিক্ষকসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পদক্ষেপ লৈও আহিছে, কিন্তু অসম চৰকাৰে যেন আমাৰ কোনো টিউটৰ শিক্ষকসকলৰ সেই আন্দোলনবিলাকক কোনো কেপ কৰা নাই, আৰু আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাৰ বিষয়ে তেখেতসকলে দু একাৰো মাত দিয়া নাই। সেয়ে খুবেই এটা বেয়া খবৰ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে। আৰু সেই আমাৰ টিউটৰ শিক্ষকসকলে বিভিন্ন সময়ত বিভিন্ন জিলাৰ পৰা দাবী উত্থাপন কৰি আহিছে আমাৰ টিউটৰ শিক্ষকসকলক অতি সোনকালে শিক্ষকৰ মৰ্যাদা দিব লাগে। আৰু যিহেতু আমাৰ সেই টিউটৰ শিক্ষকসকলৰ তেখেতসকলৰ পৰিয়াল নচলে, নচলি তেখেতসকলৰ যদি স্বাস্থ্যজনিত কিবা কাৰণবশত হয় তেনেহ'লে সেইখিনি স্বাস্থ্যজনিত সেই কাৰণবশত বেমাৰ আজাৰ চাবলৈকো সেইখিনি সামান্য মঞ্জুৰিটো নোজোৰে। এয়া হবি আমাৰ টিউটৰ শিক্ষকসকলে গমেই পায়। সেয়ে আমাৰ টিউটৰ শিক্ষকসকলে সেইখিনি কথাও ইয়াত উল্লেখ কৰিছে। খুবেই এটা আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ সমস্যা আমাৰ যিটো মঞ্জুৰি প্ৰদান কৰিছে। আৰু সেই আমাৰ কৰিমগঞ্জ জিলাৰ যিসকল টিউটৰ বিষয়ববীয়া আছে বা যিসকল টিউটৰ ভাই বন্ধুসকল আছে তেখেতসকলে দাবী উত্থাপন কৰিছে যে আমাৰ টিউটৰ শিক্ষকসকলক অতি সোনকালে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰিব লাগে, যিহেতু সামান্য এটা মঞ্জুৰিৰ জৰিয়তে আমাৰ তেখেতসকলে অসম চৰকাৰে খামত কঠুৱাই আছে। যিহেতু আমাৰ ৰেগুলাৰ টিচাৰে যি ধৰণৰ কাম কৰে ঠিক তেনেদৰে আমাৰ টিউটৰ শিক্ষকসকলেও ঠিক তেনেদৰে একেই কামকে কৰে। ৰেগুলাৰ টিচাৰজন স্কুলত যি টাইমত উপস্থিত হয় আমাৰ টিউটৰ শিক্ষকসকলেও একে টাইমতে উপস্থিত হয়। সেয়ে আমাৰ টিউটৰ শিক্ষকসকলে দাবী উত্থাপন কৰিছে যে তেখেতসকলে বিভাজন নীতি গ্ৰহণ নকৰি, অসম চৰকাৰে যাতে নেকি বিভাজন নীতি গ্ৰহণ কৰি আমাৰ টিউটৰ শিক্ষকসকলকো অতি সোনকালে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰি এই সমকামৰ সমমৰ্যাদা প্ৰদান কৰিব লাগে বুলি আমাৰ কৰিমগঞ্জ জিলাৰ যিসকল টিউটৰ ভাই বন্ধু আছে তেখেতসকলে দাবী উত্থাপন কৰিছে। আৰু আমাৰ কৰিমগঞ্জ জিলাৰ টিউটৰ ভাই বন্ধুসকলে উল্লেখ কৰিছে যে যিহেতু অসম চৰকাৰে বিভাজন নীতি গ্ৰহণ কৰি আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো সমস্যাভাগে ৰাখিছে, সেই এনেধৰণৰ বিভাজন নীতি গ্ৰহণ নকৰি আমাৰ টিউটৰ শিক্ষকসকলৰ সমকামৰ সমমৰ্যাদা প্ৰদান কৰিব লাগে আৰু দৰমহা বৃদ্ধি কৰিব লাগে বুলি তেখেতসকলে গুৰুত্বপূৰ্ণভাৱে অসম চৰকাৰৰ লগত দাবী উত্থাপন কৰি আহিছে। আৰু নিশ্চয়কৈ আমাৰ কৰিমগঞ্জ জিলাৰ টিউটৰ শিক্ষকসকলে যেন দাবী উত্থাপন কৰিছে এয়া নহয়, আমাৰ প্ৰতিটো জিলাৰ প্ৰতিটো টিউটৰ সদায় বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈ আহিছে আৰু ষ্টেট লেভেলতো আমাৰ টিউটৰ ভাই বন্ধুসকলে কাৰ্যসূচী হাতত লৈছে। আৰু সেইবাবেই আমাৰ
আর টিউটর শিক্ষকসকলে আগবাড়ি গৈ আছে আন্দোলনত, কিন্তু আমাৰ টিউটর শিক্ষকসকলৰ প্ৰতি অসম চৰকাৰে এতিয়ালৈ কোনো গুৰুত্ব দিয়া নাই, সেই খুবেই এটা ৰহস্যৰ বিষয়। সেইকাৰণে আমাৰ প্ৰতিটো টিউটর ছাৰ বাইদেউসকলে ইয়াতকৈ আৰু জাগিব লাগিব আৰু ইয়াতকৈ সজাগ হ'ব লাগিব, তেতিয়াহে আমাৰ কামখিনি অসম চৰকাৰে কৰিবলৈ বাধ্য হ'ব। আমি এতিয়ালৈকে যিমানখিনি কাম কৰিলোঁ বা যিমানখিনি কাৰ্যসূচী হাতত লৈছিলোঁ, এই কাৰ্যসূচীখিনিৰ ফলত আমাৰ কোনো সফল হবলৈ সক্ষম হোৱা নাই। সেয়ে আমাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ টিউটর শিক্ষকসকলে ইয়াতকৈ আৰু বৃহত্তৰ কাৰ্যসূচী হাতত ল'ব লাগিব, আৰু সেইকাৰণে আমাৰ ষ্টেলেবেলৰ বিষয়ববীয়াসকলকো মই অনুৰোধ কৰিম, আপোনালোকে অতি সোনকালে এটা এনে এটা কাৰ্যসূচী লওক যিটো কাৰ্যসূচীৰ জৰিয়তে আমাৰ টিউটর শিক্ষকসকলে উদ্ধাৰ হ'ব পাৰে অতি সোনকালে। কাৰণ এতিয়ালৈকে যিমানবিলাক কাৰ্যসূচী হাতত লৈ আমাৰ অসম চৰকাৰক আমি তেখেতসকলৰ পৰা দাবী উত্থাপন কৰি আহিছোঁ, কিন্তু অসম চৰকাৰে সেইখিনি কাৰ্যসূচীৰ পৰা কোনো তেখেতসকলৰ গা লৰা নাই। সেইবাবে আমাৰ টিউটর শিক্ষকসকলে পৰৱৰ্তী পৰ্যায়ত ইয়াতকৈ আৰু ভয়ংকৰ আন্দোলন কৰিবলৈ হয়তো সাজু হৈ থাকিব লাগিব। সেইটো কাৰণে আমাৰ ষ্টেট লেভেলৰ বিষয়ববীয়াসকলকো অনুৰোধ কৰিম, আপোনালোকে অতি সোনকালে আমাৰ টিউটর শিক্ষকসকলৰ উদ্ধাৰ হকে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লওক, যিটো সিদ্ধান্তৰ জৰিয়তে আমাৰ টিউটর শিক্ষকসকলে উদ্ধাৰ হ'ব পাৰে। আৰু সেইবিলাক কথা আমাৰ কৰিমগঞ্জ জিলাৰ যিসকল টিউটৰ ছাৰ বাইদেউসকল আছে তেখেতসকলে উপলব্ধি কৰি তেখেতসকলৰ দৃষ্টিগতে তেখেতসকলে নিজাববীয়াকৈ আমাৰ টিউটর শিক্ষকসকলৰ বিষয়ে দাবী উত্থাপন কৰিছে, আৰু টিউটর শিক্ষকসকলক অতি সোনকালে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰিব লাগিব বুলি তেখেতসকলে অসম চৰকাৰক সকীয়াই দিছে। যদিহে অতি সোনকালে আমাৰ টিউটর শিক্ষকসকলক শিক্ষকৰ মৰ্যাদা নিদিয়ে, তেনেহ'লে আমাৰ টিউটর শিক্ষকসকলে জংগী আন্দোলন কৰাৰ কথা তেখেতসকলে উল্লেখ কৰিছে। এয়া খুবেই গুৰুত্বপূৰ্ণ খবৰ আমাৰ টিউটর শিক্ষকসকলৰ কাৰণে। আৰু আমাৰ টিউটর শিক্ষকসকলে এতিয়া এনেকুৱা এটা পৰ্যায় আহিছে যে আমাৰ টিউটর শিক্ষকসকলে বহুতো টিউটৰ ৰিটায়াৰ হ'বলৈ গৈ আছে, আৰু তেখেতসকলৰ না পেঞ্চন হ'ব না অসম চৰকাৰে আমাক টিউটৰ হিচাপে নিযুক্তিৰ দিনা মাননীয় মুখ্যমন্ত্ৰীয়ে, তেতিয়াৰ শিক্ষামন্ত্ৰী আছিলে, তেখেতে নিজেই আপোনাৰ ঘোষণা কৰিছিলে যে অৱসৰ গ্ৰহণ কৰিলে গ্ৰেজুৱেটি হিচাপে আমাৰ টিউটৰ শিক্ষকসকলক 10 লাখ টকাকৈ প্ৰদান কৰা হ'ব বুলি তেখেতসকলে উল্লেখ কৰিছিলে। কিন্তু আজি পৰ্যন্ত আমাৰ টিউটৰ শিক্ষকসকলে বহুতো ৰিটায়াৰ হ'ল, কিন্তু সেই 10 লাখ টকাৰ গ্ৰেজুৱেটি পাবলৈ সক্ষম নহ'ল। এতিয়াও বহুতো টিউটৰ ৰিটায়াৰ হ'বলৈ গৈ আছে, সেই টিউটৰ হিচাপ বাইদেউসকলে না গ্ৰেজুৱেটি পাব না পেঞ্চন পাব, সেয়া খুবেই এটা দুখৰ বিষয়। সেইকাৰণে আমাৰ 42 টিউটৰ ছাৰ বাইদেউসকলে মৰ্মে মৰ্মে উপলব্ধি কৰি আহিছে, আৰু অসম চৰকাৰে সেইখিনি কথা অন্তত গুৰুত্ব প্ৰদান কৰি আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো অতি সোনকালে সমাধান কৰিব লাগে বুলি মই ভাবোঁ। আৰু আমাৰ ষ্টেট লেভেলৰ যিসকল বিষয়ববীয়া আছে তেখেতসকলকো বাৰম্বাৰকৈ অনুৰোধ কৰিম, আপোনালোকে যিমান যি যেনেকৈ পাৰে অতি সোনকালে এনে এটা কাৰ্যসূচী লওক যিটো কাৰ্যসূচীৰ দ্বাৰা আমি সফল হ'ব পাৰোঁ, আৰু মাননীয় মুখ্যমন্ত্ৰীক যেনেকৈ লগ কৰিব পাৰে তেনেকৈ চেষ্টা কৰি লগ কৰাৰ প্ৰচেষ্টা কৰক, সেই আশা ৰাখিম। আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক মই অনুৰোধ কৰিম, আপোনালোকে আমাৰ ষ্টেট লেভেলৰ বিষয়ববীয়াসকলে যিধৰণৰ পদক্ষেপ লওক, সেই পদক্ষেপতে আপোনালোকে অংশগ্ৰহণ কৰি সফল ৰূপায়ণ কৰি আমাৰ সমস্যাটো যাতে নেকি অসম চৰকাৰৰ লগত উপস্থাপন কৰি অসম চৰকাৰৰ পৰা আমাৰ সমস্যাটো সমাধান কৰিব পাৰোঁ বা অসম চৰকাৰৰ পৰা আমাৰ প্ৰাপ্যটো আজৰি আনিব পাৰোঁ, সেয়া চেষ্টা কৰিব লাগে। আৰু সেই প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকল ষ্টেট লেভেলৰ বিষয়ববীয়াসকলৰ লগত অতি সোনকালে আলোচনাত বহি আলোচনাৰ মৰ্মে তেখেতসকলক পৰৱৰ্তী পৰ্যায়ৰ কাৰ্যসূচীত আগবাঢ়িব বুলি আশা ৰাখিলোঁ। আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক অতি সোনকালে যেন অসম চৰকাৰে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰে, সেই আশা। আৰু কৰিমগঞ্জ জিলাৰ যিসকল টিউটৰ ছাৰ বাইদেউসকলে পদক্ষেপ লৈছিলে তেখেতসকলৰ নাম দিয়া আছে ইয়াত, নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে, ইয়াত বাংলাত লিখা আছে, নিশ্চয় তেখেতসকলৰ বিষয়ববীয়াৰ নাম আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। খুবেই এটা গুৰুত্বপূৰ্ণ পদক্ষেপ তেখেতসকলে লৈছে, আৰু আপোনালোকৰ পদক্ষেপটো খুবেই আদৰণীয় পদক্ষেপ। এনেদৰে আমাৰ প্ৰতিটো জিলাতেই প্ৰতিটো টিউটৰ ছাৰ বাইদেউসকলে মাজে সময়ে এনেধৰণৰ পদক্ষেপ লৈয়ে থাকিব লাগিব, যিহেতু অসম চৰকাৰে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি এতিয়ালৈকে কোনো গুৰুত্ব দিয়া নাই বা আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে কোনো তেখেতসকলে চিন্তা কৰা নাই বুলি যেন অনুমান হৈছে। আৰু আমাৰ টিউটৰ শিক্ষকসকলৰ আপগ্ৰেডৰ কথাটো বহুত দূৰৰে কথা, সেইকাৰণে আমাৰ প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে বা প্ৰতিটো ডিষ্ট্ৰিক্টৰ প্ৰতিটো ব্লকৰ টিউটৰ ছাৰ বাইদেউসকলে এনেধৰণৰ পদক্ষেপ লৈয়ে থাকিব লাগিব, আৰু সেয়ে আমাৰ টিউটৰ শিক্ষকসকলক মই বিশেষভাৱে অনুৰোধ কৰিম, আপোনালোকে এনেধৰণৰ পদক্ষেপ লৈয়ে থাকিব, অসম চৰকাৰে নিশ্চয় এদিন দৃষ্টিগোচৰ হ'ব, আমাৰ সমস্যাখিনি সমাধান কৰিবলৈ তেখেতসকলে নিশ্চয় চেষ্টা কৰিব বা ভাবিলৈ চিন্তা কৰিব, সেয়ে আশা ৰাখিম। আৰু আজিৰ খবৰটো ইমানেই আছিলে, আৰু কেনেকুৱা পালে নিশ্চয় আপোনালোকে কমেণ্ট কৰি জনাব, আৰু এতিয়ালৈকে সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলত যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউ যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ। নমস্কাৰ, জয় আকম।